নমস্কাৰ এই ভিডিওটো এটা গুৰুত্বপূৰ্ণ ভিডিও হ'ব টিচাৰসকলৰ বাবে বিশেষকৈ অসমৰ টিচাৰসকলৰ বাবে যেহেতু দীক্ষা যেটো এপ আছে দীক্ষা এপটোত আপোনালোকে কেনে ধৰণে এক্সাম দিব পাৰিব আৰু এক্সাম দি আপোনালোকে সাৰ্টিফিকেটখন লাভ কৰিব পাৰিব সেই বিষয়ে আমি কথা পাতিম গতিকে পোন প্ৰথমতে আপোনালোকে যাব লাগিব গুগল প্লে ষ্টৰত আপোনাৰ ফোনত প্লে ষ্টৰত গৈ পিনি ওপৰৰ যেটো সাৰ্চ বাটন আছে তাত টিপিব লাগিব দীক্ষা DIKSHA দীক্ষা বুলি আপুনি টাইপ কৰিব লাগিব টাইপ কৰাৰ পিছত প্ৰথম যেটো আহিছে তাতে ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত এনেকুৱা এখন মেনু আহিব আৰু তাতে আপুনি ইনষ্টল যেটো আছে তাত ক্লিক কৰি দিব লাগিব ইনষ্টল হোৱাৰ পিছত আপোনাৰ এটো ডাউনলোড হ'ব মোবাইলত ডাউনলোড হৈ যোৱাৰ পিছত আপোনাৰ এনেকুৱা এখন মেনু আহিব য'ত ইনষ্টল হৈ আছে এপটো ইনষ্টল হৈ যোৱাৰ পিছত আপুনি এপটো ওপেন কৰিব লাগিব ওপেন কৰাৰ পিছত এনেকুৱা এখন মেনু আহিব লোডিং হ'বলৈ দিব লাগিব আপুনি তেতিয়া আপোনাৰ ফ্ৰন্ট পেজত এনেকুৱা এখন আহিব ইয়াত আপুনি ল্যাঙ্গুৱেজটো ইংলিশ সিলেক্ট কৰিব লাগিব ইংলিশ সিলেক্ট কৰাৰ পিছত কন্টিনিউ আপুনি ক্লিক কৰিব যেটা আপুনি টিচাৰ হয় গতিকে টিচাৰ অপচনটো আপুনি সিলেক্ট কৰিব লাগিব ইয়াত সিলেক্ট কৰাৰ পিছত ইয়াত তলত যেটো অপচন আছে board অপচনটো আপুনি ক্লিক কৰিব boardটো আপোনাৰ যি board হয় অসমৰ board যেহেতু ষ্টেট আসাম board সিলেক্ট কৰিব লাগিব আমি সিলেক্ট কৰাৰ পিছত নেক্সট ইয়াতে আমি সাবমিট কৰিব লাগিব তাৰ পিছত ইয়াতে আপোনাৰ মিডিয়ামটো আমি ইংলিশ সিলেক্ট কৰিম ইংলিশ সিলেক্ট কৰি সাবমিট কৰিব লাগিব আৰু ক্লাছটো আমি একেবাৰে তললৈ আহিবেনি ইয়াতে CPD সিলেক্ট কৰিব লাগিব CPD সিলেক্ট কৰাৰ পিছত আৰু আপুনি বেলেগ কিবা ক্লাছ যদি আপুনি পঢ়াইটো সিলেক্ট কৰিব পাৰিব নকৰিলেও একো প্ৰবলেম নাই কিন্তু আপুনি CPD টো মাছ সিলেক্ট কৰিব লাগিব CPD সিলেক্ট কৰাৰ পিছত আপুনি সাবমিট যেটো ব্লু বাটন আছে তাত ক্লিক কৰক তাৰ পিছত আপুনি কন্টিনিউ ক্লিক কৰক ক্লিক কৰাৰ পিছত এনেকুৱা এখন মেনু আহিব এটা আসাম টু ষ্টেট সিলেক্ট হৈ আছে নেক্সট যেটো ডিস্ট্ৰিক্ট হ'ব এটো আপোনাৰ ডিস্ট্ৰিক্টটো আপুনি সিলেক্ট কৰিব মোৰ যেহেতু গোলাঘাট ডিস্ট্ৰিক্ট হয় মই গোলাঘাট ডিস্ট্ৰিক্ট সিলেক্ট কৰিছো সিলেক্ট কৰাৰ পিছত আমি সাবমিট টু বাটন টিপিব লাগিব তাৰ টিপাৰ পিছত এনেকুৱা এখন মেনু আহিব এখন আহিলে আপুনি কাটি দিব লাগিব এখন লাহেকে ওপৰত যেটো কাটা বাটন আছে তাৰ পিছত আপুনি এনেকুৱা এখন মেনু আহিব এনেকুৱা এখন মেনু অহাৰ পিছত আপোনালোকে সেই যেটো লেফট সাইডে ওপৰত তিনডাল লাইন আছে তাত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ লগে এনেকুৱা মেনু আহিব লাষ্টত যেটো লগইন বুলি আছে তাত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে যেটো ৰেজিষ্টাৰ নাও বুলি ব্লু ওলাইছে তাত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগালগ এনেকুৱা এখন মেনু আহিব ইয়াতে যেটো আপোনাৰ ইয়াতে যেটো ইয়াৰ অফ বাৰ্থ আছে হেতু আপোনালোকে সিলেক্ট কৰিব লাগিব আপোনালোকৰ যেটো ইয়াৰ অফ বাৰ্থ মই সাপোজ ইয়াত 1970 ফৰ এক্সাম্পল সিলেক্ট কৰিছো 1970 এটো সিলেক্ট কৰাৰ লগালগ আপোনাৰ নাম ইয়াত ভৰাব লাগিব ফোন নম্বৰ ভৰাব লাগিব আৰু আপোনাৰ এটা পাসওয়াৰ্ড আপুনি ম্যানুয়ালি আপুনি দিব লাগিব আপোনাৰ নিজৰ মতে এটা পাসওয়াৰ্ড আৰু তাত সেই একেটা পাসওয়াৰ্ডে আপুনি ৰিএন্টাৰ কৰিব লাগিব নেক্সট এইটো তাৰ পিছত আপুনি সাবমিট কৰি দিব লাগিব সাবমিট কৰাৰ পিছত আকৌ মেইন মেনুলৈ আপুনি ঘূৰি আহিব প্ৰথম যিখন মেনু আছিল তালে ঘূৰি আহিব ঘূৰি অহাৰ পিছত এতিয়া আপুনি যাব লাগিব যেটো ক্লাস বিলাক আছে যে ক্লাস 1 2 3 এনেকৈ আছে সেইটা আপুনি স্লাইড কৰি একেবাৰে লাষ্টত CPD বুলি এটা দেখিব এই CPD ত আপুনি ক্লিক কৰাৰ পিছত এনেকুৱা এখন মেনু আহিব ইয়াত গৈ পিনি ওপৰত যেটো সাৰ্চ বাটন আছে তাত আপুনি সাৰ্চ কৰিব লাগিব AS ড্যাশ এটা দি পিনি ক্যাপিটেল SEC তাৰপিছত আমি সাৰ্চ কৰি দিও সাৰ্চ কৰাৰ পিছত আপোনাৰ এটা চাৰিটা ট্ৰেইনিং প্ৰগ্ৰাম আহিব এই চাৰিটা আপুনি ট্ৰেইনিং প্ৰগ্ৰাম আপুনি অসমৰ হয় আসলে এই চাৰিটা অসমৰ কাৰণে গতিকে এই গিটাৰ ভিতৰত আপুনি যিকোনো এটা সিলেক্ট কৰি কিনে এনেকৈ জয়েন আপুনি কৰিব পাৰিব জয়েন কোৰ্স বুলি যেটো আছে হেতু কৰিলে আপুনি কোৰ্সটো জয়েন কৰিব পাৰিব আৰু কোৰ্সটো কমপ্লিট কৰাৰ পিছত আপুনি এক্সাম দিব পাৰিব আৰু এক্সাম দিয়াৰ পিছত আপোনাৰ এক্সাম যদি ক্লিয়াৰ হয় তেতিয়া আপুনি সাৰ্টিফিকেটখন পাব আৰু তাৰ কাৰণে যি প্ৰসিডিউৰ আছে তাত সকলোবোৰ কোৰ্সত আপোনাৰ লিখা থাকিব ধুনিয়াকৈ তাত আপুনি পঢ়িলে আপুনি সকলোবোৰ কথা গম পাব আৰু এই ভিডিওটো চোৱাৰ পিছতো যদি আপোনালোকৰ কিবা অসুবিধা বা কিবা ডাউট থাকি যায় তেতিয়া আপোনালোকে কমেন্ট সেকশনত জনাব মই নিশ্চয় হেল্প কৰিবলৈ আপোনালোকক ট্ৰাই কৰিম ধন্যবাদ আশা কৰিছো ভিডিওটো চাই ভাল পালে যদি চেনেলটো সাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ